22 জানুৱাৰীত অযোধ্যাত মুকলি হ'ব বহু প্ৰতীক্ষিত ৰাম মন্দিৰ। ৰাম মন্দিৰ মুকলিৰ বাবে ইতিমধ্যে তীব্র গতিত প্রস্তুতি চলোৱা হৈছে। ৰাম মন্দিৰৰ মুকলি অনুষ্ঠানত অংশগ্ৰহণৰ বাবে অসমৰ পৰা যাব মুঠ 110 গৰাকী লোক, উত্তৰ পূবৰ পৰা 90 জন যাব বুলি মুকলি অনুষ্ঠানলৈ জানিব পৰা হৈছে। ৰাম মন্দিৰৰ মুকলি অনুষ্ঠানত অসমৰ পৰা পঠিয়াব বহু সামগ্ৰী, চাহপাত, ডালচেনি, জলকীয়া, তেজপাত আদাকে ধৰি 8 টন সামগ্ৰী অসমৰ পৰা পঠিওৱা হ'ব। 20 জানুৱাৰীত অযোধ্যাত উপস্থিত হ'ব অনুষ্ঠানত অংশগ্ৰহণ কৰা লোকৰ লগতে সামগ্ৰীসমূহ। উদ্বোধনী অনুষ্ঠানত অংশগ্ৰহণৰ বাবে ৰাম মন্দিৰলৈ অসমৰ পৰা যাব মাজুলীৰ সত্ৰাধিকাৰ ননীগোপাল গোস্বামী, জনাৰ্দন দেৱগোস্বামী, পীতাম্বৰ দেৱগোস্বামীৰ লগতে শংকৰ সংঘৰ পদাধিকাৰ। সত্ৰ মহাসংঘৰ সভাপতি সম্পাদক কামাখ্যাৰ বৰদলৈ কবীন্দ্ৰ শৰ্মাও যাব উদ্বোধনী অনুষ্ঠানলৈ। ডিব্ৰুগড়ৰ পৰা বিশেষ ৰেলৰ ব্যৱস্থা কৰা হৈছে। 14 জানুৱাৰীত ৰাম জন্মভূমিলৈ ৰাওনা হ'ব ৰেলখন। 16 জানুৱাৰীত অযোধ্যাত উপস্থিত হ'ব ৰেলখন। আগৰতলাৰ পৰাও 16 জানুৱাৰীত যাব আন এখন ৰেল। ৰাম মন্দিৰত দিয়াৰ বাবে গুৱাহাটীৰ বিভিন্ন ধৰ্মীয় অনুষ্ঠানৰ পৰা লৈ যোৱা হ'ব মাটি আৰু ব্ৰহ্মপুত্ৰৰ পানী। বাইশ জানুৱাৰী আৰু সেই মহেন্দ্ৰ ক্ষণ, মহেন্দ্ৰ দিনটোৰ বাবে এতিয়া সমগ্ৰ বিশ্বৰ কোটি কোটি হিন্দু লোকে অপেক্ষা কৰা পৰিলক্ষিত হৈছে। ব্যাপক প্ৰস্তুতি চলি আছে, প্ৰস্তুতি প্ৰায় তুংগত। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আনুষ্ঠানিকভাৱে ৰামলালাক প্ৰতিষ্ঠা কৰিব আৰু তাৰ বাবে সমগ্ৰ দেশজুৰি আনন্দৰ জোৱাৰ উঠা পৰিলক্ষিত হৈছে। এক উদুলি মুদুলি পৰিৱেশ আৰম্ভ হৈছে এই মুহূৰ্তত অযোধ্যাত। 22 জানুৱাৰীত অযোধ্যাত মুকলি হ'ব বহু প্ৰতীক্ষিত ৰাম মন্দিৰ। ৰাম মন্দিৰ মুকলিৰ বাবে তীব্ৰ গতিত এনেদৰে প্ৰস্তুতি চলিছে আৰু ৰাম মন্দিৰৰ মুকলি অনুষ্ঠানত অংশগ্ৰহণৰ বাবে অসমৰ পৰা যাব মুঠ 110 গৰাকী লোক, উত্তৰ পূবৰ পৰা 90 জন যাব মুকলি অনুষ্ঠানলৈ। অযোধ্যালৈ যাব ননীগোপাল গোস্বামী, জনাৰ্দন দেৱগোস্বামী, পীতাম্বৰ দেৱগোস্বামী, শংকৰ সংঘৰ পদাধিকাৰ। 14 জানুৱাৰীত বিশেষ ৰেলযোগে ৰাওনা হ'ব অযোধ্যা অভিমুখে। লগতে যাব সত্ৰ মহাসংঘৰ সভাপতি আৰু সম্পাদক, যাব কামাখ্যাৰ বৰদলৈ, চামগুৰি সত্ৰৰ সত্ৰাধিকাৰ হেমচন্দ্ৰ গোস্বামী, কেইবাগৰাকী বিশিষ্ট ব্যক্তি, চিত্ৰ মহাৰাজ আগৰতলাৰ পৰা যাব তেওঁ অযোধ্যালৈ, হৰিশ্চন্দ্ৰ দাস মহাৰাজ পৰশুৰাম কুণ্ডৰ পৰা যাব অযোধ্যালৈ। এইসকল বিশিষ্ট ব্যক্তি 14 জানুৱাৰীত অসমৰ পৰা ৰাওনা হ'ব অযোধ্যা অভিমুখে। বিশেষ ৰেলৰ ব্যৱস্থা কৰা হৈছে। সমগ্ৰ দেশজুৰি হাজাৰৰো অধিক ৰেলৰ ব্যৱস্থা কৰা হৈছে অযোধ্যাত ৰাম মন্দিৰৰ উদ্বোধনী অনুষ্ঠানৰ বাবে। আৰু ঠিক তেনেদৰে অসমৰ পৰা 8 টন সামগ্ৰী কঢ়িয়াই 110 গৰাকী লোক যাব 14 জানুৱাৰীত অযোধ্যা অভিমুখে। আৰু ইফালে ৰাম মন্দিৰ নিৰ্মাণক লৈ কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে আগবঢ়াইছে মন্তব্য। আগবঢ়াম আমি সেই ভাষ্য। ডেফিনেটলি হমাৰে দেশ কে লিয়ে এ স্বাভিমান কা সৱাল হে। ভগৱান ৰামচন্দ্ৰ কো হম হমেশা আপনি ভক্তি ভাৱনাও সে হম সমৰ্পিত ভাৱনাও সে হম প্ৰণাম দেতে হে, কোটি কোটি প্ৰণাম দেতে হে আৰু আশীৰ্বাদ লেতে হে কি আপনি জীৱন কো হম খুবসূৰত সে সজানে কে লিয়ে আৰু আপনি জীৱন কো সফল বনানে কে লিয়ে প্ৰভু ৰাম হমে নিশ্চিত ৰূপে আশীৰ্বাদ দে আৰু আজ উনি কি মাৰ্গদৰ্শন সে আজ হমাৰী দেশ আগে বঢ়নে মে সফলতা প্ৰাপ্ত কিয়া হে। তো ইছলিয়ে ভগৱান ৰামচন্দ্ৰ কি নাম পে জব এক মন্দিৰ নিৰ্মাণ হ'গা তো নিশ্চিত ৰূপে হৰ ভাৰতীয় কে লিয়ে এক গৌৰৱ কা বাট হে আৰু সভী দেশ আৰু বিদেশ মে বসে হুৱে হৰ ভাৰতীয় কে লিয়ে এই স্বাভিমান কা ভি সৱাল হে। থেংক ইউ।